everyone, it's Violisha and welcome back to my channel, guys. And jodi apnaloke mo channel to subscribe kori se tetia hole thank you so much ar jodi kora nai tetia hole please do subscribe and logote notification bell to on kori thobo so that moi jetia video upload koru apnaloke notify ho jay so aji moi jam mur ex college loi jor pra moi graduation complete korisu and tetia hole deri no koru let's start. এইটো হৈছে আমাৰ সাইকেল স্ট্যান্ড যত মানে ক্লাস অফ থাকিলে আমি ইয়াতে আড্ডা দি থাকোঁ এণ্ড অলছো ডেটিং স্পটো হয় কাপলছবোৰৰ কাৰণে বাট খাবধান বেছিকেলি ডিমাই কৰা দেখিলে মানে সন্মুখতে আমাৰ আছে ইউনিয়ন বডি অফিচ চ' এইটো হৈছে আমাৰ ইউনিয়ন বডি অফিচ এণ্ড তাৰ লগতে আছে বড়ো লিটাৰেৰি ছচাইটি এণ্ড ৰাভা লিটাৰেৰি ছচাইটি আৰু তাৰ পিছপিনে আছে ইনড'ৰ ষ্টেডিয়াম আৰু এইটো হৈছে অডিটৰিয়াম এণ্ড এইটো হলটো নতুনকৈ বনাইছে আনন্দীবালা ৰাভা মেমৰিয়েল হল এইটো চাগে তেওঁৱে দিছে তেখেত দিছে ইয়াতে জেৰক্স কিবা কিবি এনেকৈ কৰি এণ্ড এইটো হৈছে আমাৰ কলেজ কেণ্টিন আৰু তাৰ পিছপিনে আছে কলেজ প্লে গ্ৰাউণ্ড য'ত কলেজ উইক কিবা কিবি হ'লে ইভেণ্টছ স্পৰ্টছবোৰ পতা হয় আৰু হ'তো পিংক পিংক যোনটো দেখিছে সেইটো হৈছে বয়জ হোষ্টেল এণ্ড গাৰ্লছ হোষ্টেলটো আছে এইপিনে চাইডে সেইটো ষ্ট্ৰেইট গৈ সেইটো হয় গাৰ্লছ হোষ্টেল আৰু কেণ্টিনৰ ওচৰত এইটো নতুনকৈ কমাৰ্চ বিল্ডিং বনোৱাইছে আমি যেতিয়া আছিলোঁ তেতিয়া নাছিলে বাৰু এইটো এইটো চাগে দীপক ৰাভা আমাৰ অনাৰেবল এম এল এ দিছে আৰু আপোনাৰ লেফ্ট চাইডত আছে ছায়েন্স বিল্ডিং ইয়াতে ছায়েন্সৰ ক্লাছবোৰ হয় এণ্ড এইটো হৈছে আমাৰ প্ৰিন্সিপালৰ কোৱাৰ্টাৰ আৰু এইটো গাৰ্লছ হোষ্টেল হাই চ' এইটো হৈছে আমাৰ কলেজৰ ষ্টেডিয়াম এণ্ড তাৰ ওচৰতে আছে এইখন অ'পেন ষ্টেজখন য'ত মানে বড়ো জনজাতিৰ এটা ফেষ্টিভেল হয় ফেষ্টিভেল ক'ব নোৱাৰি একচুৱেলি বৈশাগু হয় এপ্ৰিল মান্থ মে' মান্থত এনেকুৱা হয় তেতিয়া তাতে ফাংচন পতা হয় বড়ো মানুহবোৰে thank you
হৈছে আমাৰ ওপেন স্টেজ যত কলেজৰ ইভেণ্টবোৰ হ'লে ইয়াতে পতা হয় ছিংগাৰ টিংগাৰ আহিলে ইয়াতে পাৰফৰ্ম কৰে ডিপাৰ্টমেণ্ট অফ জিঅ'গ্ৰাফিৰ ওপৰত আছে লাইব্ৰেৰী তলত আছে আৰু সেইপিনে আছে কম্পিউটাৰ ছায়েন্স ডিপাৰ্টমেণ্ট কনফাৰেন্স হল এণ্ড অফিচৰ অফিচিয়েল কাম কৰে এইপিনে চাইডে য'ত ফ্ৰেছাৰ্ছ পাৰ্টি সৰস্বতী পূজা হ'লে আমি ইয়াতে ফটো উঠিব আহোঁ বহুত ধুনীয়া ফটো আহে আপোনালোকেও যদি দুধনৈ কলেজত আহে তেতিয়াহ'লে এই স্পটটোত নিশ্চয় আহিব বহুত ধুনীয়া ফটো আহে আজিৰ ভিডিঅ' আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব ইমান ভালকৈ দেখুৱাব নোৱাৰিলোঁ মই যিহেতু ছিক্স ছেমিষ্টাৰৰ এক্সাম চলি আছে কলেজত চ' সিহঁতক ডিষ্টাৰ্ব দিব নোৱাৰোঁ ভিডিঅ' বনাই তো ইফ ইউ লাইক দিছ ভিডিঅ' দেন প্লিজ লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব এণ্ড অলছ' প্ৰেছ দি বেল আইকন ফৰ নিউ আপডেটছ ষ্টে ছেফ এণ্ড লাভ ইউ গাইজ